সকলকে নমস্কার জনাই মোর ইউটিউব চ্যানেলটিলে আপনাদের স্বাগতম জানাইছো। আজি মই কৈ আছো চিরাং পলিটেকনিক পিজিনিলৈ। ইয়া আমি ভিডিওটি উপভোগ করো। আহক ইয়া 27,400 আমি যাত্রা আরম্ভ করিলো। ইয়া আই নদী ব্রিজ পালো। ইয়া আই নদীর উপর ভিউ, আই নদীর উপর পড়া আহি আহি আমি এনেকুৱা এটা বেয়া ৰাস্তা পালোঁ। গুগলে দেখুৱাই দিয়া ৰাস্তা মতে আমি এনেকুৱা এটা বেয়া ৰাস্তা পালোঁ। মোৰ গাড়ীখন পাৰ কৰাবই নোৱাৰিলোঁ। ভাগিনীজনীয়েহে কিবাকে পাৰ কৰালে, টকতা দি পেলাই। চাওক ইমান বেয়া তাইহে বিচাৰি পাৰ কৰালে, ভগৱান কোনো ৰকম পাৰ কৰালে। আহি আহি ৰেল গেট পালোঁ। ট্ৰেইন আহি আছে, বন্ধ হৈ আছে ৰেল গেট। আৰু কিছু সময় পিছতে আকৌ যাত্ৰা আমি আৰম্ভ কৰিম। ইয়াত ট্ৰেইন সেয়া যাত্ৰা আৰম্ভ কৰিলোঁ। আৰু কিমান দূৰ বাকী আছে মেপখন চালে গম পাম। ফাইনেলি আহি পালোঁ পলিটেকনিক, চিৰাং পলিটেকনিক। আহি ফাইল ৰেডি কৰি ললোঁ, আজি এডমিশ্যন কৰাম। এয়া সন্মুখ ভাগত বহি আছে তাত। আগলৈ আপোনালোকে চাই থাকক। প্ৰচণ্ড ভিৰ ফৰ্ম লোৱাৰ কাৰণে ফৰ্মখন লৈ পেলাই ফিল আপ কৰি আকৌ জমা দিব লাগিব। ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, তাৰপিছতহে এডমিশ্যন কৰাব। এয়া ফৰ্ম লৈ পেলাই ভাগিনীজনীয়ে ফিল আপ কৰিলে। এয়া নাম যিহেতু মাতা নাই এতিয়ালৈকে, অকণমান দেৰি আছে কাৰণ লাঞ্চ টাইম হ'ল। এতিয়া আমি আহি পাওঁতে বহুত পৰম কৰিলোঁ, লাঞ্চ টাইমৰ পিছতহে আমি পাম চাগে। অকণমান ঘূৰি আছোঁ তেওঁ কৰ্মশালাত। হঠাতে ভাতিজী ছোৱালী দীপাক লগ পালোঁ। তাই চিভিল ইঞ্জিনিয়াৰিং কৰি আছে, এইবাৰ ছেকেণ্ড ছেমৰ ষ্টুডেণ্ট। এয়া আকৌ নামি গৈ আছোঁ, কিজানিবা নাম মাতে।
আমার ডকুমেন্ট ভেরিফিকেশন হয়ে আছে আর লগে লগে এডমিশন হব। আমার হৈ গল এতিয়া আমি ঘৰলৈ উভতাৰ সময় আহি পেলে এয়া আমি আমাৰ ৰাস্তা ধৰিলোঁ এয়া ওলাই আহিলোঁ। ফাইনেলি হৈ গ'ল বাই বাই পলিটেকনিক চিৰাং পলিটেকনিক এয়া আমাৰ বসন্তী আহি আছে আহি গ'ল আহি গ'ল আহি গ'ল। এয়া আমি উভতা পথত উভতনি যাত্ৰা এয়া আমি ঘৰলৈ বুলি ৰাওনা দিলোঁ এয়া আহি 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 ৰাস্তাত আছোঁ। আহি পালোঁ গাড়ীত তেল প্ৰায় শেষ এয়া চাওক তেল শেষ 27,400 আমি আৰম্ভ কৰিছিলোঁ 27,451 আছে গতিকে গাড়ীখনক আগত পেট ভৰাই লওঁ গাড়ীখনক খোৱাৰ পিছতহে আমি নিজৰ পেট ভৰাম এইবাৰ নিজে পেট ভৰাম এইবাৰ আমাৰ পাল পৰিল এয়া খানা মেইন খানা মেইন